ঘৰত আহিছোঁ যদি কাপোৰকেইটা ধুয়ে লৈ যাওঁ। ইফালে ৰাতিপুৱা ৰাতিপুৱাতে একদম মাছ বেপাৰী আহিছে আৰু মাছ বেপাৰীৰ পৰা এইবিলাক ঘৰতে মাছ দিলে লোকেল পোৱা যায় আৰু ন, বজাৰত আৰু বৰফ দিয়া মাছ তো আম্মাই মানে মাছ লৈ আছে। ইফালে ৰাতিপুৱাতে অকণমান চাহ খাই ল'লোঁ, ঘৰত আহিলে একদম ল' প্ৰেছাৰ মাৰি যাওঁ, আকৌ ইফালে গ'লে একদম পূৰা হাই ফুল ভলিউমত কাম চাম কৰি দিওঁ আৰু। এইফালে বৰষুণ, এইফালে ৰাতিপুৱা ৰাতিপুৱা ইয়াতে একদম চাহ খাই আছোঁ আৰু ইয়াতে বাহিৰতে খাই খাই একদম বৰষুণ আমেজ লৈ আছোঁ, ভাল লাগিছে। কেতিয়াবা কেতিয়াবা বৰষুণ ভাল লাগে, কিন্তু একে লেঠাৰিয়ে দি থাকিলে ভাল নালাগে, নেৰা নেপেৰা বৰষুণ। ঘৰত আহিলে আৰু আম্মা এটাৰ পিছত এটা এটা দিয়ে থাকিব, মুখটো ষ্টপ নাযায়। ইফালে নাস্তা চেৱৈ নাস্তা বনাইছে, মই আৰু বেমাৰী মানুহ খাবই নোৱাৰোঁ। আৰু ইফালে দুপৰীয়া চেপা মাছৰ শুকান চাটনি, মানে চৰ্দি জ্বৰ হৈ থাকিলে চেপা মাছৰ অকণমান শুকান চাটনি বনাই খালে ভাল লাগে। আৰু ইফালে অকণমান ভাজি লৈ অকণমান পানী এড কৰিলে যাতে পিঁয়াজখিনি নহৰুখিনি অকণমান সিজে, আৰু এয়া পানী কমি আহিলে আৰু মূলা শাকটো মোৰ লাগিবই, মানে শুকান চাটনি অকল খাব নোৱাৰোঁ মই, মোৰ মূলা শাক ফেভৰেট হয়। আৰু ইফালে মোৰ এয়া হৈ গ'ল চেপা মাছৰ চাটনি ৰেডি হৈ গ'ল। একদম মানে কম সময়ৰ ভিতৰতে চেপা মাছৰ চাটনি এনেকৈ বনাই খালে বহুত টেষ্টি লাগে। আৰু ইফালে মানে কাপোৰ ধুই আছোঁ অকণমান, ভাইটিয়ে হেল্প কৰি আছে, মইতো পানী টাচ কৰিলে খালি হাঁচিয়াই থাকোঁ হাঁচিয়াই থাকোঁ। কেইদিনমানৰ পৰা কি যে হৈছে, মানে বেমাৰ চৰ্দিটো কিয় পানেৰে, ৱেডাৰ চেঞ্জ হ'লেতো ইমান দিন থাকিব নালাগে, মোৰ আৰু একদম বেছিহে হৈছে চৰ্দি। ফালে ভাইটিয়ে অকণমান হেল্প কৰি আছে কাপোৰবিলাক ধুই ধুই। ইফালে একদম বতৰো এন্ধাৰ কৰি আহিছে, বৰষুণ আহিব আহিব আৰু কিবা হয়, ইমানকেইটা কাপোৰ ধুলোঁ আৰু শুকুৱাব পৰা যায় ইয়াতে, কিন্তু ৰ'দৰ শুকোৱাতকৈ এইবিলাক আৰু ৱাশ্বিং মেচিনত শুকালে কেনেকুৱা হ'ব। আৰু ইফালে এখেত আহিব আজি, মই চাগে যামগৈ। আৰু আম্মা যোৱা আহিলে আৰু মুৰ্গী নধৰিলে কেনেকুৱা হ'ব, খালে আমি চেপা মাছৰ শুকান চাটনি খাই খাই জীয়াই আছোঁ। আমাৰ যোৱাৰ কথা শুনি একদম ধুনীয়াকৈ ফুলে ভাল লাগে, চালে আৰু বহুত কালাৰিং, হোৱাইট কালাৰৰ আছে, ইমান ধুনীয়া। এইটো হৈছে নয়নতৰা নেকি, অঁ নয়নতৰা ফুল। আৰু ইফালে মুৰ্গীৰ কাৰণে ৰেচিপি আৰু তৰকাৰী বনাব, তো মই এইখিনি কাটি অকণমান হেল্প কৰি দিলোঁ। মই এনেও চব্জি কাটি ভালে পাওঁ যদিও ঘৰত আহিছোঁ একো কাম নকৰিলোঁ, যদি এইখিনিতো কৰিবই লাগিব। ইফালে মই কাটি বাছি একদম ৰেডি কৰি দিলোঁ আলু বিলাহী জলকীয়া পিঁয়াজ নহৰু। কালি চাগে ভিডিঅ'টো দিম, আজি আৰু দিব নোৱাৰিলোঁ মই,
মুরগির রেসিপি তো সো মই বিন্দাস আর আপনার পুনর্বার লগ পাম মজার ভিডিওর হইতে আজিলে আহিছো বাবাই যদি কোনো নতুন ভিউয়ার্স প্লিজ প্লিজ সাবস্ক্রাইব করুন।